অপহরণ করে বিবাহিত মহিলাক ধর্ষণ, চারিদিনে গৃহবন্দী করে মহিলাক নির্যাতন, তেজপুরের ঘটনা পটককে ধরি লই কারখানত সুমাই খোলাই নামৰ এনেকুৱা এটা জংঘলীয়া জেগালে লৈ যায় আৰু লৈ গৈ সেই জংঘলৰ মাজত সি মোক লগত জোৰ জবৰদস্তি শাৰীৰিক সম্পৰ্ক কৰিছে। 30 জুলাইত ঠেলা মৰাৰ আৰিফুল হকে অপহৰণ কৰি 4 দিনে ধৰ্ষণ কৰাৰ পাছত কোনোমতে পলাই স্বামীৰ কাষ পালেগৈ মহিলাগৰাকী। তাৰপাছত সিহঁতৰ ঘৰৰ মানুহে মোক মাৰিম কাটিম বহুত কিবা কিবি ভাবুকি দিয়ে। মই কিন্তু মনা নাছিলোঁ যে মই থানালৈয়ে যাম, কিন্তু চুলি কাটিব, জলকীয়া গুৰি ঢালিব এনেকুৱা কিছুমান ভাবুকি দি পেলাই গাঁৱৰ মুখিয়াল মাতি লিখি দিছে যে তেওঁ কিবা কৰিহে মানে আনিছে এনেকুৱা হিচাপত অকণমান লিখি দি পেলাই মোৰ মোবাইলটো আৰু সোণৰ ফুলিযোৰ ৰাখি থ'লে। মোবাইলটোত কিছুমান প্ৰুফ আছিলে। পত্নীৰ মুখে সকলো কথা শুনাৰ পাছত ঠেলা মৰা আৰক্ষীৰ কাষ চাপিল পৰিয়ালটো, কিন্তু ঠেলা মৰা থানাই গ্ৰহণ নকৰিলে এজাহাৰ, ৰুজু নকৰিলে গোচৰ, কেছ নল'লে। কৈছে যে এটা মানুহৰ ওপৰত বাৰে বাৰে কেছ নহয়, তাৰ ওপৰত তাৰ ঘৈণীয়েকে কেছ দিয়া আছে এনেকৈ কোৱাত আমি ঘূৰি আহিলোঁ। ঘূৰি অহাৰ পাছত আমি সেই যিজন ল'ৰাই মানে মোক নিছে তাৰ ওপৰত আমি কেছ দিব যাওঁতে মানে ঠেলামৰা আই চি ছাৰে কৈছে যে তেখেতৰ ওপৰত কেছ নহয়, তেখেতৰ ঘৈণীয়েকে মানে কিবা যৌতুকৰ কেছ দি থোৱা আছে তাৰ ওপৰত, বেলেগে দিলে, এজন মানুহৰ ওপৰত বোলে বাৰে বাৰে কেছ নহয় সেনেকৈ কৈ আমাক পঠাই দিলে। অপহৰণ আৰু ধৰ্ষণৰ বলি হোৱাৰ পাছতো শোণিতপুৰৰ ঠেলামৰা আৰক্ষীয়ে গোচৰ ৰুজু নকৰাত হতাশ হৈ পৰিছে পৰিয়ালটো। কি কৰিম আৰু, য'ত নেকি আৰক্ষীয়ে আমাৰ কেছ নল'লে, তথাপি আমি আকৌ এবাৰ পুথিমাৰী থানালৈ গ'লোঁ। তেতিয়া পুথিমাৰী থানাৰ ছাৰে আমাক বুজাই দিলে গোচৰ ৰুজু নকৰি ঠেলামৰা আৰক্ষীয়ে খেদি দিয়াৰ প্ৰায় এমাহ পাছত স্বামীৰ সৈতে শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ কাষ চাপিল ভুক্তভোগী। অভিযোগ শুনাৰ পাছত পৰিয়ালটোক আদালতৰ কাষ চপাৰ পৰামৰ্শ দিলে অতিৰিক্ত আৰক্ষী অধীক্ষকে। পাছে শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ কাষ চপাৰ পাছত যাদুৰ দৰে সলনি হৈ গ'ল পৰিস্থিতি। আদালতত গোচৰ ধৰাৰ পূৰ্বে ঠেলামৰা আৰক্ষীয়ে ৰুজু কৰিলে গোচৰ, আনকি শনিবাৰে আদালতত সাক্ষ্য দিয়াৰো ব্যৱস্থা কৰিলে ভুক্তভোগী মহিলাৰ। এছ পি মেমে ক'লে যে তোমালোকে কোৰ্টৰ দ্বাৰা কেছ দিয়া, তেতিয়া আমি কেছটো ৰাখিম। কিন্তু আমি কোৰ্টত গৈ নাপাওঁতে আমালৈ ঠেলামৰা আই চি ছাৰে ফোন কৰিছে, কৈছে আৰু এছ পি মেমৰ ওচৰত কিয় গৈছিলা, সুধিছে কি অসুবিধা তোমাৰ। তেতিয়া মই কৈছোঁ যে ছাৰ মোৰ অসুবিধাখিনি আপুনি শুনিবই নিবিচাৰিলে, মোৰ লগত কি হ'ল কি নকৰিলে, কিন্তু এতিয়া দোষীয়ে মুকলি আকাশৰ তলত ঘূৰি আছে আৰু মোৰটো কোনে ন্যায় দিব এনেকৈ কোৱাত ছাৰে মোক ক'লে ঠিক আছে তুমি কালিলৈ আহিবা থানাত। কিন্তু সকলো কৰিলে যদিও ঠেলামৰা আৰক্ষীয়ে এতিয়াও গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে আৰিফুল হকক। দিন দুপৰতে তেজপুৰত বাইকেৰে টহল দি থকা আৰিফুলক আৰক্ষীয়ে কৰায়ত্ব নকৰাত ৰহস্যৰ গোন্ধ পাইছে স্বামীয়ে। তাৰপাছত এতিয়ালৈকে কিন্তু আমাক খবৰ দিয়া নাই যে আসামীক ধৰিছে নে নাই, সেইটো কোৱা নাই, মাত্ৰ কৈছে যে আমাৰ দৰকাৰ হ'লে ফোন কৰিম বুলিহে ক'লে। স্বামী টেম্পো চালক হোৱাৰ সূত্ৰে মেকানিক আৰিফুল হকৰ সৈতে চিনাকি হৈছিল মহিলাৰ। শিৰত সেন্দুৰ লৈ সংসাৰৰ ধৰ্ম পালন কৰা মহিলাগৰাকী ঘৰত অকলে থকাৰ সুযোগ লৈ 5 মাহৰ পূৰ্বে আৰিফুল হকে সংঘটিত কৰিলে এই জঘন্য কাণ্ড। মহিলাগৰাকীয়ে গা ধুই থকাৰ দৃশ্য গোপনে কেমেৰাত বন্দী কৰি ব্লেকমেইলিং কৰিলে আৰিফুলে। আনকি মহিলাৰ পৰা কেইবাবাৰো আৰিফুলে ধন সৰকাই নিয়াৰো অভিযোগ স্বামীৰ। সি মই মানুহজনীয়ে বাথৰুমত গা ধুই থকাৰ অৱস্থাত মানুহজনীৰ অখিল ভিডিঅ' এটা তেওঁ গোপনে ৰেকৰ্ড কৰিলে। ৰেকৰ্ড কৰি পেলাই মানুহজনীক মনে মনে তেওঁ বহুতবাৰ ব্লেকমেইল কৰি থাকে। ব্লেকমেইল কৰি গৈ তেওঁৰ পৰা মই পিছত জনামতে তেওঁৰ পৰা হেনো বহুত পইচাও লৈছে। ব্লেকমেইলিং কৰি ধন ঘটাৰ পাছত হিন্দু ধৰ্মৰ বিবাহিত মহিলাক অপহৰণ কৰি ধৰ্ষণ কৰা আৰিফুল হকক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি বিহাৰ দাবী কৰিছে ভুক্তভোগী পৰিয়ালে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।